নমস্কাৰ, স্বাগতম জনাইছো অন্য এটা ভিডিঅ'লৈ মই ভাগ্যশ্ৰীয়ে। আশা কৰোঁ সকলো ভালে আছে, ময়ো বৰ্তমান ভালে আছো। কি পূজা খাও ন? কি নহ'লো কি লগালা, উঠ কি ন, উঠত কি লগালা এইটো লিপছত? ফটো মাৰিবলৈ কেনেকৈ হাঁহি দিয়া, অকণমান ভালকৈ হাঁহি দিয়া, সেইটো হুইচেলটো অটা ল, নাহাঁহি দিয়া, ফ্লাইং কিছ এটা দি দিয়া, ফ্লাইং কিছ এটা দি দিয়া, আৰু ডাঙৰকৈ এটা মানে কি হ'ল এতিয়া, আমি গোটেইখিনিয়ে গা ধুলোঁ, মই ধুলোঁ, এখেতেও ধুলে, ধুই কৰি মানে বজাৰলৈ গৈছে ওচৰৰে, বজাৰ নহয় আৰু তেনেকৈ দোকান, আৰু এইজনেও ধুলে, আৰু ধুই মই মোৰচো ফনিয়াইছোঁ, তাৰপৰা ইও ফনিয়াইছে, আৰু লগতে যেতিয়া লিপষ্টিকটো অকণমান উলিয়ালোঁ, তাৰপিছত এওঁ লগ ঘঁহিবলৈ একেবাৰে পাৰে বমে লগাই নিজে চাওঁ ন, লিপষ্টিকটো বৰ ধুনীয়া লাগিছে অঁ নতুন, আৰু আছে এইটো কৰি আছে এওঁ, আৰু এতিয়া কাণত থৈছোঁ, এতিয়া এখেত গৈছে বজাৰলৈ, আৰু ৰান্ধনিও আজি এখেত, আৰু আমি হাঁহ কুকুৰাকেইটা বান্ধিবলৈ আছে, এতিয়া অলপ আন্ধাৰ আন্ধাৰ হওঁ হওঁ হৈছে আৰু, পূৰা আন্ধাৰ হোৱা নাই আৰু, এতিয়া সেইকেইটা বান্ধি লওঁগৈ, তাৰপিছত আকৌ আপোনালোকক লগ পাই আছোঁ, তেখেতে আজি কি খুৱাই দেখাম বাৰু। বনাই কৰি নহ'লগৈ, আৰু এইফালে খানা ৰেডি কৰিলে নিয়া ৰেডি হৈ আছে, অনু এই এইটো তুলিছানে, আৰু সেইফালে বাৰী আছে ভাত, ভালকৈ থৈ দিয়া, ভাত বাঢ়ি আছে, আৰু এতিয়া খানা পিনা খাইহে আকৌ এইটোত লাগিবগৈ পাৰিম, আজি আছে ব্ৰইলাৰ মাংস, ব্ৰইলাৰ মাংসটো ড্ৰাই ফ্ৰাই কৰিছে, আৰু ড্ৰাই ফ্ৰাই মানে বহুত দিন খোৱাও নাই হ'লে বাবে কৰিবলৈ ক'লোঁ, জোল কৰি খাই থকা হয় প্ৰায়, আৰু এখেতে মানে আমাৰ ল'ৰাটো কথা কৈছোঁ টেষ্ট কৰিলেই দুপিচমান, আৰু মইও কৰিলোঁ বাৰু, এইখিনিতে এইবিলাক বনাই থাকোঁতে দিলেহি হ'লে, তেতিয়া দেখুৱাবলৈ নহ'ল আপোনালোকক, এতিয়া সেইখিনি খাই লওঁ, তাৰপিছত আকৌ আপোনালোকক লগ পাই আছো। হাই এভৰিৱান, এতিয়া বাজিছে 9 বাজিব হৈছে, আৰু আমাৰ খাই বৈ আচৰি, আৰু মই যিটো বস্তু বনাইছিলোঁ সেইটো এটা ঘড়ী হ'বগৈ, আৰু মানে তাত কালাৰ কৰিব লাগিব যিহেতু, গতিকে এতিয়া সময়ো নাই, আৰু ল'ৰাটো হোৱা নাই, ইয়াকো হোৱাব লাগিব, আৰু তাৰপিছত সেইখিনি কাইলৈহে কৰিম বুলি থ'লোঁ, কাৰণ সেইখিনি শুকাবও লাগিব ৰংখিনি, অৰ্থাৎ কাইলৈ ভিডিঅ' মানে নেক্সট ভিডিঅ'ত আপোনালোকে পাই যাব, আৰু এতিয়া মানে কি আজি যিহেতু ৰান্ধনি নহয়, গতিকে আপোনালোকলৈ এটা কচু শাকৰ ৰেচিপি আগবঢ়ালোঁ, যিটো মই আজিৰ পৰা কেইদিনমানৰ আগত বনাইছিলোঁ হ'লে, তাৰপিছত সেইটো তেনেকৈ ভিডিঅ'ত দিবলৈ নহ'ল, কেইদিনমান তেনেকৈ ভিডিঅ' দিয়া নাছিলোঁ, গতিকে সেই কচু শাকৰ দালিখন কেনেকৈ বনালোঁ সেইটোকে চাই লওক, আৰু তাৰপিছত আকৌ লগ পাই আছোঁ আপোনালোকক। কচু শাকখনৰ বাবে লৈছোঁ ক'লা কচুৰ থুৰি, আৰু এইখিনি অলপ ডাঙৰ কচু আছিলে সেইবাবে থুৰিখিনি অলপ ডাঙৰ ওলালে, আৰু এইখিনি যেনেকৈ বুটলিছিলোঁ তেনেকৈ আনিছোঁ ধুই কৰি, একো কটা মেলা নাই, তেনেকৈয়ে কেৰাহীত লৈ লৈছোঁ, আৰু লৈছোঁ মচুৰ দালি, মগু দালিও মিক্স আছে কিন্তু অকল মচুৰ দালি হ'লে বেছি ভাল, আৰু লৈছোঁ নিমখ আৰু হালধি, হালধিটো আপোনালোকে অলপ পিছত দিবও পাৰে কাৰণ মচুৰ দালি হালধি দিলে অলপ দেৰিকৈ সিজে, গতিকে আপোনালোকে পিছতো দিব পাৰে, আৰু লৈছোঁ পানী, পানীটো একেবাৰে উৰি যাব নালাগে, যিমানটো আপোনালোকে দালি ৰান্ধিব বিচাৰিছে সিমান দিলেও হ'ব, আৰু এইখিনি এতিয়া ঢাকোন লগাই সিজাই ল'ম।
এতিয়া কচুকিডাল অলপ ভেজিলে আৰু আপোনালোকে ইয়াত আদাটো আগতেও দি লব পাৰে মই ইয়াত পেছতে দিছোঁ আৰু আদা অকণমান পিছি ইয়াতে দি দিলোঁ আৰু এখিনি অলপ হেঁচা মাৰি আকৌ ঢাকন দি সিজাই ল'ম প্ৰায় 15 মিনিটমান সিজোৱাৰ পিছত দেখিছে একেবাৰে পমি গ'ল কচু শাকবিলাক ধৰিবই নোৱাৰা হ'ল এতিয়া এইখিনি ৰেডি হৈ গ'ল মচুৰ দালিখিনিও সিজিলে এতিয়া এইখিনি তেল মাৰিব লাগিব এতিয়া কেৰাহীত তেল লৈ লৈছোঁ এইখিনি তেল মাছ ভজা তেলখিনি থাকি গৈছিলে কাঢ়ি লৈছিলোঁ আৰু মাছটো মই আগতে ফ্ৰাই কৰিলোঁ কচু শাকততো মাছ নিদিলে ভালে নালাগে এতিয়া কেৰাহীত তেল লৈ লৈছোঁ তেলখিনি দিম কাটি লোৱা পিঁয়াজ আৰু নহৰুখিনি আপোনালোকে ইয়াত মেথি গুটিও দিব পাৰে মই নিদিলোঁ আৰু এতিয়া এইখিনি ৰঙচুৱা পৰাৰ পিছত যিখিনি কচু শাক বনাই লৈছিলোঁ সেইখিনি ইয়াতে ঢালি ল'ম এইটো কৰোঁতে অলপ সাৱধান হ'ব কাৰণ ভাপটো ওপৰলৈ উঠি আহে আৰু হাতত পোৰাৰ চান্স থাকে আৰু এইখিনি তেল মৰা হৈ গৈছে এতিয়া 2 মিনিটমান সিজোৱাৰ পিছত ইয়াতে দিম কাজি নেমু আপোনালোকে নেমুটো চাই নিজৰ আন্দাজমতে দিব কাৰণ কিছুমান কচুৱে বেছি খজুৱায় কিছুমানে কম খজুৱায় গতিকে বেছি খজালে বেছিকৈ দিব আৰু এইখিনি নেমু দি এতিয়া আৰু অলপ দেৰি সিজাম এতিয়া ইয়াৰ ওপৰত দিম মাছখিনি মাছখিনি দিয়াৰ পিছত অলপ উতল আহিলেই ইয়াৰ ওপৰত দিম জালুক আৰু জালুকৰ গুড়ি আপোনালোকে নিজৰ আন্দাজমতে দিব পাৰে আৰু কচু শাকত জালুকৰ গুড়ি দিলে বহুতেই ভাল লাগে টেষ্টটো আৰু মই এখন আঞ্জা খাই বহুতেই ভাল পাওঁ আপোনালোকে কেনেকুৱা পায় জনাব কমেণ্টত ৰেডি হৈ গ'ল আমাৰ কচু শাকৰ আঞ্জা আৰু একেবাৰে সহজ বনাবলৈ আপোনালোকেও বনাই চাব যদি এইদৰে বনোৱা নাই ৰেচিপিটো চালে হয়তো কেনেকুৱা পালে জনাব আৰু এনেদৰে যদি খাইছে তেতিয়াহ'লে কমেণ্টত জনাব আৰু যদি খোৱা নাই তেতিয়াহ'লে এবাৰ খাই চাব নিশ্চয় ভাল পাব আমি বহুতেই ভাল পাওঁ আৰু এইটো ভিডিঅ' এইখিনিতে সামৰণি মাৰিছোঁ যদি ভাল পালে লাইক কৰি দিব আৰু বহুতেই ইয়াৰ আগৰ ভিডিঅ'টোত বহুত ভাল ভাল কমেণ্ট কৰিলে তাৰ বাবে বহুত বহুত ধন্যবাদ আপোনালোকক আৰু সঁচাকৈ কি বুলি যে ধন্যবাদ দিম বহুতেই ইমান ভাল ভাল কমেণ্ট লিখিছে মই ৰিপ্লাই কাকোৱে কৰা নাই কাৰণ সিহঁতৰ বহুত মেছেজ আহি গ'ল তাৰপিছত সেইকেইটা যদি এটা দুটা ৰিপ্লাই কৰোঁ তেনেকৈ তাৰপিছত বহুত থাকি যাব তেনেকুৱা হয় গতিকে থাকি যোৱাখিনিয়ে বেয়া পাব তেনেকুৱা হয় গতিকে কাৰোৰে ৰিপ্লাই নকৰিলোঁ কিন্তু প্ৰত্যেকটো কমেণ্টে মই পঢ়িলোঁ আৰু বহুতেই ভাল লাগিলে বহুত বহুত ধন্যবাদ আপোনালোকক আৰু এইটো ভিডিঅ' এইখিনিতে সামৰণি মাৰিছোঁ আৰু নেক্সট ভিডিঅ' আপোনালোকলৈ বহুত ভাল ভাল ভিডিঅ' আহিব গতিকে চাই থাকিব তেন্তে আজিলৈ আহিছোঁ বাই বাই